নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ অনলাইন জমাবন্দী সম্পৰ্কে অনলাইন জমাবন্দী সম্পৰ্কে নুশুনা মানুহ বধাই অসমত বহুত কমেই ওলাব জমাবন্দী যে এখন মাটি সম্পৰ্কীয় কাগজ বা দলিল বা মাটিৰ লগত জড়িত এখন ডকুমেণ্টছ হয় সেই বিষয়ে অসমৰ সকলো মানুহেই জানে কিন্তু এই কাগজখন সাধাৰণ মানুহৰ কাৰণে পঢ়াটো ইমান সহজ নহয় অব আপুনি হয়তো ভাবিব পাৰে যে জমাবন্দীখন অসমীয়াত লিখা থাকে এইখনো পঢ়াটো কি জটিল কাম হয় কিন্তু তথাপিও ইয়াত কিছুমান শব্দ আছে যিবোৰ যিবোৰ শব্দ নেকি সাধাৰণ মানুহৰ বুজাত অকণমান অসুবিধা হয় সেইবাবে আজি মই জমাবন্দীখন ক'ত কেনেকৈ কি লিখা থাকে বা কোনটো শব্দৰ কি অৰ্থ হয় প্ৰতিটো কথাই খুৰচী মাৰি ভালদৰে আলোচনা কৰিবলৈ যত্ন কৰিম আৰু যদি ইয়াত আলোচনা কৰাক বাদেও জমাবন্দী সম্পৰ্কীয় কিবা আপোনাৰ জানিব লগা থাকে বা কিবা শব্দৰ অৰ্থ জানিবলৈ বাকী থাকে তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিব পাৰে যিমান দূৰ সম্ভৱ হয় মই উত্তৰ দিবলৈ যত্ন কৰিম আৰু লগতে এটা অনুৰোধ থাকিল সেই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব কাৰণ কিয় এনেকুৱা ধৰণৰ মাটি বাৰী সম্পৰ্কীয় বহুতো কথা আমাৰ সাধাৰণ মানুহে নজনাৰ কাৰণে ভৱিষ্যতে বহুতো গণ্ডগোল অসুবিধা হাই কাজিয়াৰ সৃষ্টি হয় গতিকে সকলো মানুহে এনেকুৱা ধৰণৰ কথাবোৰ মাটি বেৰী সম্পৰ্কীয় এই কথাবোৰ জানি থ'লে ভৱিষ্যতে কেতিয়াও ঠগ খাবলগীয়া নহয় আৰু আপুনি এই চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে নেকি ভৱিষ্যতেও মাটি বেৰী সম্পৰ্কীয় এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিব বিচাৰে নেকি তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকাৰ অংশৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ওচৰতে থকা বেলাইকনটো অন কৰি অল কৰি থ'ব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপুনি প্ৰথমে নটিফিকেশ্যন পাই যাব আৰু এতিয়া বেছি পলম নকৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ আৰু এতিয়া আমি জমাবন্দীখনৰ প্ৰথমৰ পৰাই পঢ়িবলৈ যত্ন কৰোঁ প্ৰথমে লিখা হৈছে ডিষ্ট্ৰিক্ট নেম ডিষ্ট্ৰিক্ট নেম ইয়াতে আপোনাৰ মাটিখিনি কোনখন ডিষ্ট্ৰিকত অৱস্থিত সেই ডিষ্ট্ৰিক্টখনৰ নাম লিখা থাকিব তাৰপিছত ছাব ডিভিজন বা সদৰ আপোনাৰ মাটিখিনি কোনখন সদৰত অৱস্থিত সেই সদৰৰ নেমটো ইয়াত লিখা থাকিব তাৰপিছত এইখিনিতে আছে চাৰ্কুল নেম আপোনাৰ মাটিখিনি কোনখন ৰেভিনিউ ৰেভিনিউ চাৰ্কুলত অৱস্থিত সেই চাৰ্কুলখনৰ নাম এইখিনিতে লিখা থাকিব তাৰপিছতে আহিল মৌজা নেম মৌজা নেম এইখিনিতে আপোনাৰ মাটিখিনি কোনখন মৌজাত অৱস্থিত সেই মৌজাখনৰ নাম লিখা থাকিব লাথ নম্বৰত আপোনাৰ মাটিখন কোন নম্বৰ লাথত অৱস্থিত সেই লাথ নম্বৰটো লিখা থাকিব আৰু এইখিনিতে লিখা আছে ভিলেজ নেম বুলি ভিলেজ নেম মানে আপোনাৰ মাটিখিনি কোনখন ৰেভিনিউ ভিলেজত অৱস্থিত সেই ভিলেজখনৰ নাম ইয়াত লিখা থাকিব সাধাৰণ ভিলেজ আৰু এই মাটিৰ যিটো ভিলেজ এই ভিলেজৰ মাজত অকণমান পাৰ্থক্য আছে আৰু জমাবণ্ডিখনৰ একেবাৰে ছাইডৰ ফালে লিখা আছে পট্টা টাইপ মানে আপোনাৰ পট্টাখন বা আপোনাৰ মাটিখিনি কি টাইপৰ মাটি হয় খেৰাজ মাটি একচনা নে কি মাটি হয় এই মাটিৰ টাইপটো এইখিনিতে লিখা থাকিব এতিয়া আমি আহিছোঁ জমাবণ্ডিখনৰ অকণমান মাজৰ ফালে এইখিনিতে দেখা পাইছে পট্টা নম্বৰ বুলি লিখা আছে আৰু তাৰ তলত দুটা ঘাই আছে পুৰণি আৰু নতুন পুৰণি আৰু নতুনৰ এই ঘাই দুটাতে লিখা থাকিব আপোনাৰ পত্টাখনৰ নম্বৰটো পত্টা নম্বৰ বুলি যাক কয় সেই দুটা সেই পত্টা নম্বৰটো ইয়াতে লিখা থাকিব যদি আপোনাৰ পুৰণা পত্টা নম্বৰে আছে তেতিয়াহ'লে পুৰণি ঘাইটোত পতা নম্বৰটো লিখা থাকিব আৰু যদিহে ছাৰ্ভে হোৱাৰ ফলত বা অন্যান্য বিশেষ কাৰণত আপোনাৰ পতা নম্বৰটো চেঞ্জ হৈছে তেতিয়াহ'লে সেইটো নতুন ঘাইটোত লিখা থাকিব নতুন পত্টা নম্বৰটো তাৰপিছত আমি জানো হওক এই ঘাইটোত কি লিখা থাকে পত্টাাৰৰ নাম পিতাৰ নাম স্বামীৰ নাম আৰু ঠিকনা মানে এই ঘাইটোত পট্টাদাৰৰ নাম এই পতাখনত যিমানজন যিমানবোৰ মানুহৰ মাটি আছে সেই মানুহবোৰৰ নাম এই ঘাইটোত লিখা থাকে আৰু তেখেতসকলৰ ঠিকনাবোৰ এই ঘাইটোত লিখা থাকে সেইখিনি বাৰু বুজিলোঁ কিন্তু ইয়াৰে কিছুমান মানুহৰ নামৰ ওপৰত এটা লাইন টানি থোৱা আছে মানে নামটো কাটি থোৱা আছে ইয়াৰে কি বুজায় ইয়াৰে এইটোৱে বুজায় যে সেই মানুহজনৰ মাটি এই পতাখনত নাই তেখেতৰ নামটো কাটি থোৱা মানে তেখেতৰ মাটি এই পতাখনত নাই বা তেখেত ইতিমধ্যে মৃত তেখেতৰ সলনি তেখেতৰ মাটিখিনি অন্য মানুহৰ নামলৈ হস্তান্তৰ কৰা হৈছে এতিয়া এইখিনিতে অকণমান সকলো মানুহৰে খেলি মেলি লাগে সেইবাবে অকণমান মন্দিৰ চাব বা মন্দিৰ শুনিব কথাখিনি প্ৰত্যেক ডাগৰ মাটি বুলি ওপৰত লিখা আছে প্ৰত্যেক ডাগৰ মাটিৰ ওপৰত লিখা আছে আৰু তাৰ তলতে এইফালে ছাইডত লিখা আছে নম্বৰ বুলি আৰু নং বুলি লিখা তাৰ তলৰ ফালে যিটো ঘাই আছে লম্বাকৈ সেই ঘাইটোত মাটিৰ ডাক নম্বৰবিলাক লিখা থাকিব মানে এখন পতাতে বহুবোৰ ডাক নম্বৰ থাকিব পাৰে গতিকে সেই পতাখনত যিমানবোৰ ডাক নম্বৰ আছে নং বুলি লিখা তাৰ তলত যিটো লম্বাকৈ ঘাই আছে সেই ঘাইটোত ডাক নম্বৰবোৰ লিখা থাকিব অকণমান মন্দি শুনিব এটা পত্তা নম্বৰত বহুতবোৰ ডাক নম্বৰ সোমাই থাকিব পাৰে কিন্তু এটা ডাক নম্বৰত এটাই পত্টা নম্বৰ থাকে ন বুলি লিখা থকা তাৰ ছাইডত যিটো ঘাই আছে কালি বুলি লিখা আছে ওপৰত আৰু তাৰ তলত বেকেটত লিখা আছে বি কলে বি কলে তাৰ মিনিং হৈছে বিঘা কথা লেচা তাৰ তলত যিটো লম্বাকৈ ঘাই আছে সেই ঘাইটোত সন্মুখৰ যিটো ডাক নম্বৰ আছে সেই ডাক নম্বৰত কিমান বিঘা কিমান কথা কিমান লেচা মাটি আছে সেই মাটিৰ পৰিমাণটো লিখা আছে মানে মাটিৰ কালিটো লিখা আছে কালি বুলি লিখা থকা তাৰ ছাইডত যিটো ঘাই আছে তাত লিখা আছে শ্ৰেণী আৰু শ্ৰেণীৰ তলত দুটা ঘাই আছে কৃষি আৰু অকৃষি আৰু কৃষি আৰু অকৃষি এই ঘাই দুটাত আপোনাৰ মাটিখিনি মানে যিটো ডাক নম্বৰ সন্মুখত আছে সন্মুখৰ ফালে আছে সেই ডাক নম্বৰটো কি শ্ৰেণীৰ মাটি হয় বা সেই দাগটো কি শ্ৰেণীৰ মাটি হয় কৃষি নে অকৃষি সেই বিষয়ে লিখা থাকিব এতিয়া আপুনি অকণমান ধৰিব পাৰিছে নিশ্চয় নবা বেপাৰৰ ঠাই এইবোৰ হৈছে অকৃষি শ্ৰেণীৰ মাটি আৰু আঠ বা আবা এইবোৰ হৈছে কৃষি শ্ৰেণীৰ মাটি তাৰপিছৰ ঘাইটত লিখা আছে ৰাজহ আৰু স্থানীয়কৰ এই ঘাই দুটাত আপোনাৰ কোনটো দাগত বছৰি কিমান পৰিমাণৰ খাজনা দিব লাগে বা কিমান পৰিমাণৰ ৰাজহ দিব লাগে সেই পৰিমাণটো লিখা থাকিব তাৰপিছত ছাইডত লিখা হৈছে মন্তব্য মন্তব্যৰ তলৰ ঘাইটত যিবোৰ কথা লিখা থাকে সেইবোৰ কথা বা মন্তব্যবোৰ যদি আপুনি ভালদৰে পঢ়িব নাজানে তেতিয়াহ'লে জমা মন্দিৰখনৰ একো কথাই আপুনি বুজি নাপাব এই মন্তব্যত সঘনাই ব্যৱহাৰ হোৱা কেইটামান শব্দৰ অৰ্থ আমি বুজিবলৈ যত্ন কৰোঁ আহক যিকেইটা শব্দৰ অৰ্থ যদি আপুনি বুজি পায় তেতিয়াহ'লে মন্তব্যখিনি সহজেই আপুনি ধৰিব পাৰিব বা বুজিব পাৰিব প্ৰথমে চাওঁ আহক দান উত্ৰে দান উত্ৰে শব্দটোৰ অৰ্থটো কি দান উত্ৰে শব্দৰ অৰ্থ হৈছে দানৰ জৰিয়তে দানৰ জৰিয়তে কোনোবা এজন মানুহে কোনোবা এজন মানুহক মাটি হস্তান্তৰ কৰিছে বা কোনোবা এজন মানুহে কোনোবা এজন মানুহক মাটি দান দিছে তাৰপিছত সঘনাই ব্যৱহাৰ হোৱা অন্য এটা শব্দ হ'ল দ খৰিদাসূত্ৰে বা খৰিদাসূত্ৰে মানে ইয়াৰ অৰ্থটো হ'ল কোনোবা এজন মানুহে অন্য এজন মানুহৰ পৰা মাটি ক্ৰয় কৰিছে বা কিনি লৈছে আৰু কিনা সূত্ৰে বা ক্ৰয় কৰা সূত্ৰে এজন মানুহৰ পৰা অন্য এজন মানুহলৈ মাটিটো হস্তান্তৰ হৈছে ইয়াৰ পিছত মন্তব্যত সঘনাই ব্যৱহাৰ হোৱা শব্দ এটা হ'ল উ সূত্ৰে বা উত্তৰাধিকাৰী সূত্ৰে ইয়াৰ অৰ্থটো এই যে কোনোবা এজন পতাতৰ মৃত্যু হ'লে তেখেতৰ সলনি তেখেতৰ ল'ৰা ছোৱালী বা ঘৈণীয়েকৰ নামটো এই জমাবন্তিত লিপিবদ্ধ হোৱা প্ৰক্ৰিয়াটোকে উ সূত্ৰে বা উত্তৰ ডেগেৰী সূত্ৰে নামজাৰী বুলি কোৱা হয় বা কেতিয়াবা অ আৰচ সূত্ৰে বুলি থাকিব পাৰে অ আৰ সূত্ৰে বুলি থাকিলেও ইয়াৰ অৰ্থটো এই যে ইয়াৰে এই পট্টাখনৰ কোনোবা এজন পট্টাদাৰৰ মৃত্যু হৈছে আৰু তাৰ সলনি তেখেতৰ সম্বন্ধীয় নাম লিপিবদ্ধ হোৱা বা এই জমাবন্তীখনত লিপিবদ্ধ হোৱা প্ৰক্ৰিয়াটোকে অৰিছ সূত্ৰে নামজাৰী বুলি কোৱা হয় বা কেতিয়াবা আপুনি মন্তব্যত স্থলত বুলি শব্দ এটা দেখিব পাৰে এই স্থলত শব্দটোৰ অৰ্থটো এই যে এটা উদাহৰণৰ সৈতে বুজাই দিবলৈ যত্ন কৰিছোঁ ধৰি লোৱা হ'ল লিখা আছে এৰ স্থলত ধান সূত্ৰেই বা খৰিতা সূত্ৰে এ বিঘা মাটি বীৰ নামত নামজাৰি কৰা হ'ল ইয়াৰ অৰ্থ এই যে এই সমুদায় মাটি বিষ দান কৰি দিছে বা বিক্ৰী কৰি দিছে এৰ নামত সেই ডাক্তত আৰু কোনো মাটি নাই আৰু কেতিয়াবা মন্তব্যত আপুনি লগত বুলি শব্দ এটা দেখিব পাৰে এই লগত শব্দটোৰ অৰ্থটো হ'ল এনেকুৱা যে এটা উদাহৰণস্ব বুজাই দিবলৈ যত্ন কৰিছোঁ ধৰি লোৱা হ'ল লিখা আছে এৰ লগত ধান সূত্ৰেই বা খৰিতা সূত্ৰে এবিঘা মাটি বিৰ নামত নাম জাৰি কৰা হ'ল ইয়াৰ মানে এয়ে যে এই নামৰ মানুহজনে বি নামৰ মানুহজনক এই বিঘা মাটি দান দিয়া বা বিক্ৰী কৰাৰ পিছতো এই নামৰ মানুহজনৰ সেই ডাকটোত আৰু মাটি ৰৈ গৈছে আলোচনা কৰিবলৈ আৰু বহুতো কথা বাকী ৰৈ গ'ল ভিডিঅ'টো বেছি দীঘলীয়া হ'ব বুলি সকলো কথা আলোচনা কৰা নহ'ল যদি আপোনালোকৰ কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব পাৰে আজিৰ ভিডিঅ'ৰ ইমান এটা অন্ত পৰিল ধন্যবাদ জয় আই অসম